হ্যালো গাইজ, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। গাইজ, আজি মই আলোচনা কৰিম আপোনালোকে কেনেকৈ আপোনাৰ যিটো এক্সাম ফৰ্ম আছে সেইটো ফটো সহ ছিগনেচাৰ সহ আপুনি কেনেকৈ ডাউনলোড কৰিব। তো দেৰি নকৰি ব'লক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো গাইজ, প্ৰথম আপোনালোক প্লে ষ্ট'ৰত যাব। প্লে ষ্ট'ৰত গৈ এটা এপ ডাউনলোড কৰিব লাগিব আপোনালোকৰ, যিটো হ'ল ফায়াৰবক্স ব্ৰাউজাৰ। মই ইয়াৰ লিংকটো ডিছক্ৰিপশ্যন বক্সত দি দিম। মোৰ অলৰেডি ডাউনলোড কৰা আছেই, মই লগ ইন কৰোঁ। মই ইয়াৰ পৰা অপেন কৰিম। অপেন কৰাৰ পিছত আপুনি চাব পাৰে ছেম জিও যিটো ক্ৰোম ব্ৰাউজাৰ আছে ছেম তেনেকুৱাই। আপুনি চাৰ্চ কৰিব জিঅ' পৰ্টেল বুলি চাৰ্চ কৰিব। তাৰপিছত আপুনি ষ্টুডেণ্ট পৰ্টেলত যাব। ষ্টুডেণ্ট পৰ্টেলত যোৱাৰ পিছত আপুনি আপোনাৰ ইউজাৰ আইডি আৰু পাছৱৰ্ডেৰে লগ ইন কৰিব, আপোনাৰ এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ডেৰে। মই আইডি পাছৱৰ্ড দি দিলোঁ। এতিয়া মই কেপচাৰটো এণ্টাৰ কৰিম, 1+4 5। লগ ইন কৰাৰ পিছত আপুনি এনেকুৱা এটা পেজ দেখা পাব। ইয়াত চাব পাৰে আপুনি প্ৰফাইলত মোৰ ফটোটো আছে, আৰু আপুনি ইয়াত যাব লাগিব। আপুনি এডমিট কাৰ্ড, আপুনি এক্সাম ফৰ্ম ডাউনলোড বুলি এটা অপশ্যন আছে, তাত যাব লাগিব। ইয়াত এক্সাম ফৰ্ম ডাউনলোড বুলি আছে, যাব পাৰে। মই ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পিছত ইয়াত চাব পাৰে এক্সাম ডাউনলোড এক্সাম ফৰ্ম বুলি আছে, মই ক্লিক কৰিলোঁ। ইয়াত আপোনাৰ এলাও বুলি অপশ্যন এটা আহিব, আপুনি এলাও ক্লিক কৰি দিব। ইয়াৰ পিছত আপুনি আপুনি ডেস্কটপ চেক কৰি ল'ব। ডেস্কটপ চেক কৰি ল'ব। ইয়াত আপুনি চাব পাৰে এইটো মোৰ ফটো সহ ছিগনেচাৰ সহ ফটো মোৰ আহি গৈছে। আপুনি ইয়াৰ পৰা প্ৰিণ্ট অপশ্যন আছে, আপুনি ইয়াৰ পৰা প্ৰিণ্ট আউট কৰি ল'ব পাৰে। তো এইখিনি আছিল। যদি ভিডিঅ' ভাল লাগে লাইক কৰক, যদি নতুন চেনেলটো ছাবস্ক্ৰাইব কৰক, লগতে বেল আইকনটো প্ৰেছ কৰক। আপুনি সকলোৰে আগত এইখিনি আছিল। থেংকছ।